press the bell icon on the YouTube app and never miss another update. সকলকে মোকে যাম বুলি ক'লে সকলোকে স্বাগতম জনালোঁ। মই যে আছোঁ মিতাপত, টিকটক মিতাপত চাওক আপোনালোকক মই দেখাই আছোঁ টিকটক মিতাপত। বাই মই এতিয়া পাই গ'লোঁ বৰ্তমান চিৰিয়াখানা। এতিয়া আপোনালোকক দেখাম মই কোন কোন আহিছে দেখাব পাৰে। হেই গাইজ, এই আমি এতিয়া বৰ্তমান কৰি আছোঁ পেটটো পূজা পূজা খাই মানে ইয়াৰ ভিতৰত সোমামে আৰু খাই আছোঁ পানী ভিডিঅ'টো। আপুনিও কিবা ক'ব নেকি? নাই কি ক'ম আৰু, আহিব ইয়াতে বিৰিয়ানী খাবলৈ। আহিব নেহেৰু পাৰ্ক ফাইনেলি মই নেহেৰু পাৰ্কৰ ভিতৰত সোমা চুৰু কৰি দিলোঁ। অঁ দেখিছোঁ দেখিছোঁ, যোনজনী ছোৱালীয়ে নিচাত বিচাৰি তেওঁক দেখিছোঁ। আমি আমি ব'লক ভিতৰত নাযাওঁ আৰু কোন কোন আহিছে চাওঁ ব'লক। চ' গাইজ, মই এতিয়া আছোঁ বৰ্তমান নেহেৰু পাৰ্কৰ ভিতৰত। আপোনালোকক মই কিবা কানি বস্তু দেখাম, হিষ্ট্ৰী দেখাম, কোন কোন আহিছে দেখাম বোলক বোলক ভিডিঅ'টো চাওক। চ' গাইজ, মই আছোঁ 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 নেহেৰু পাৰ্কৰ ভিতৰত। কোন কোন আহিছে কোন কোন অহা নাই সকলোৱে চাবলৈতো মনটো গৈছে চাগে। বোলক দেখাওক কোন কোন আহিছে কোন কোন অহা নাই সকলোকে দেখাম। বোলক বোলক চাওক, লাইক কমেণ্ট কৰি দিয়ক। চাওক চাওক চাওক, কোৱা কেনেকুৱা লাগিছে তোমাৰ? ভাল লাগিছে, মানে পূজাৰ বতৰ ন, বহুত ভাল লাগিছে। আপোনাৰ কেনেকুৱা লাগিছে? আহি তামাম লাগিছে। তামাম ন, তামাম। আপোনাৰ কেনেকুৱা লাগিছে আহি? ভাল ন। তেতিয়া আছে টিকে টিকে টিকটকৰ চুপাৰষ্টাৰ হয়, চুপাৰষ্টাৰ হয়। এয়া জিঅ' ষ্টাৰ, কিবা এটা ক'ব, ফ্ল' কৰি দিবা, লাইক কৰি দিবা, ভিউজটো আহে, লাইকবিলাক কম পায়, ছাবস্ক্ৰাইবো কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। চ' গাইজ, মই এতিয়া দেখাম ফুলৰ বাগান এখন আছে। চ' গাইজ চাওক চাওক, এইখন ফুলৰ বাগান।
দেখিছ নে নাই মই সেইটো গম নাপাম, দেখিছা দেখিছা। চ' চাওক চাওক চেনেলটো, চাওক চেনেলটো শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক। মজা মজা ব্লগ মই সদায় সদায় দি যাম, মজা মজা ব্লগ সদায় সদায় ওপৰত দি যাম। খালি চেনেলটো ছাবস্ক্ৰাইব কৰি থাকে। হেই গাইজ, মোৰ লগত আছে এতিয়া পিকেদা। পিকেদা কিবা এটা ক'ব মুকেশ আসাম ব্লগৰ সকলো লগত। হাই গাইজ, ব্লগ বুলি ব্লগ কৈছিলে ব্লগ মুকেশ আসাম ব্লগ, ব্লগ মুকেশ আসাম ব্লগ কৈছিলে ইউটিউবত। ছাবস্ক্ৰাইব কৰি দিবা আৰু অলপ সহায় কৰি দিবাচোন, নতুনকৈ খুলিছে, অলপ উৎসাহ দিব লাগে ন আমাৰ অসমীয়া ল'ৰা, কিবা এটা কৰক। পইচা পাতি কথা এটা হেৰি নাপায়, মানে মানুহ যে উঠিব লাগে তাতে মনটো কেতিয়াও ডাউন কৰি দিব নালাগে। চ' আপোনালোকে কৰি দিব আৰু মোক যিখিনিয়ে ভাল পায়, ভাল পোৱা বহুত আছে, বেয়াও আছে। চ' যিখিনিয়ে ভাল পায় সেইখিনি আপোনালোকে কৰি দিব, মোৰ ফালৰ পৰা থাকিলে হাত যোগ কৰি গৈছোঁ, কৰি দিব কিন্তু। গুড বাই। চ' গাইজ, মই এতিয়া আপোনালোকক দেখালোঁ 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 বিভিন্ন ধৰণৰ জেগা, বিভিন্ন ধৰণৰ ফুল চুল দেখালোঁ, কিমান দেখাম আৰু দেখালে দেখালে মোৰ হাত বিষাই গ'ল। তোমালোকে চাওক চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, যদি কোনোবা নতুনকৈ চাইছে এই চেনেলটো ছাবস্ক্ৰাইব শ্বেয়াৰ কৰি দিয়ক। যদি আপোনাৰ সদায় সদায় চাম বুলি ভাবক শ্বেয়াৰ কৰি দিয়ক, কমেণ্ট কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি দিয়ক। সদায় সদায় মইতো দিয়ে যায় ভিডিঅ'ত, তথাপিতো কিবা এটা কৰি দিলে ভাল লাগিব, কৰক কৰক। বাই বাই নেক্সট ভিডিঅ'ত। जिन लोगों ने पीने से मुझको है रोका, उन लोगों पे थोड़ा संका हूँ। मैं पैक भी पिला दूंगा, शॉट भी पिला दूंगा, नाच नाच के धरती हिला दूंगा, खोटा खोटा मेरा स्वागत दिखा दूंगा, बिना कांच का चश्मा पिला दूंगा। हाँ, बो चार पैक लगा दो चार दो। ए बाबा, एक और झकास चीज दिखाओ क्या? हाँ, इधर आ। TikTok, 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 TikT